স্বেচ্ছাচারী শাসক আছিল ইদি আমিন। ইদি আমিন এজন স্বেচ্ছাচারী শাসক আছিল, মানুহক মৰি খাইছিল। তেওঁ যিকেইটা মৰিছে ফ্ৰিজ খুলি চাইছে, এটা কথা মোৰ ফ্ৰিজত আছিল, সেই ইদি আমিনক না আপোনাৰ নিষেধ কৰিব। এখন ৰাজহুৱা সভা নহয় চাবলৈ, এখন কেৱল মোৰ তৃণমূল পৰ্যায়ৰ কংগ্ৰেছৰ নেতাসকল আৰু মহিলাসকলৰ সভা। বিশ্ব শর্মাকো জিকাইছে জালুকবাড়ীয়ে, কিন্তু তেওঁ লুকুৱাই ৰাখিছে তেওঁ জীৱনৰ 1996 চনৰ নিৰ্বাচনত তেওঁ 2011 2011 তলত নামিম নে ইয়াতে আছে। মই কংগ্ৰেছৰ প্ৰাৰ্থী হিচাপে 2001 2006 2011 2016 2021 চনত এই চামগুৰি বিধানসভা সমষ্টিত নিৰ্বাচন অৱতীৰ্ণ হৈছিলোঁ কংগ্ৰেছৰ প্ৰাৰ্থী হিচাপে। মই কোনোবাৰে কেৱল দলীয় বুথ কমিটিৰ সভাত এনেধৰণৰ মানুহৰ উৎসাহ দেখা নাই। এই গোটেই উৎসাহটো হ'ল হিমন্ত বিশ্ব শৰ্মাই বিভিন্ন জাতি জনগোষ্ঠীক যিদৰে ঠগাইছে, আজি আমাৰ বিভিন্ন জাতি জনগোষ্ঠীক টি গাৰ্ডেনৰ পৰা আদি কৰি আমাৰ মৰাণ মটকৰ পৰা আৰম্ভ কৰি আহোম সম্প্ৰদায়ে টি গাৰ্ডেন জনজাতিৰ লোকসকলক যিদৰে ঠগাইছে, সেই লোকসকল আজি ক্ষোভিত হৈ স্বতঃস্ফূৰ্তভাৱে আজি মহিলাসকল আহি ইয়াত উপস্থিত হৈছেহি। আজি আপোনালোকে দেখিছে যে যি মেয়াৰ ভোট নালাগে, মই মেয়াৰ ভোট নালাগে বুলি ক'ম ইলেকশ্যনৰ আগত, ইছলামক মই খতম কৰি দিম, যিবিলাক তেওঁ মুছলমান মহিলাবিলাক সন্তান জন্ম দিয়া মেচিন এই কথাবিলাক যিহক কৈছিলে, সেই লোকজনে এতিয়া শস্ত্ৰংগ প্ৰদান কৰিবলগীয়া হৈছে মিয়া সম্প্ৰদায়ৰ ওপৰত মিয়াৰ ভোট বিচাৰি। কাৰণ তেওঁ এইকেইটা দিনত ইমান অপ্ৰিয় হ'ল, ইমান বেয়া কাম কৰিলে, যিসকলে তেখেতক শাসনত ভৰালে সেই লোকসকলক জনজাতিৰ লোকসকলক আৰম্ভ কৰি সকলোকে ঠগালে, আৰু সেইকাৰণে আজি মানুহ ক্ষোভিত হৈ কেৱল আমাৰ আজি আমি আয়োজনো কৰিছিলোঁ অলপ মানুহৰ কাৰণে, কিন্তু এনেধৰণে মানুহ স্বতঃস্ফূৰ্তভাৱে ওলাই অহা মই কেতিয়াও দেখা নাই। সকলো মানুহকে মই ধন্যবাদ কৃতজ্ঞতা, আপোনালোককো মই ধন্যবাদ আৰু কৃতজ্ঞতা জনাইছোঁ। মই আজি ইয়াত আছোঁ, মই আমাৰ প্ৰাৰ্থী তালিকা আমাৰ যিখিনি কমিটি আছে সেই কমিটিখিনি আমাৰ জমা দিলে, আজিৰ ভিতৰত আজি ওলাই যাব কমিটি। অল ইণ্ডিয়া কংগ্ৰেছ কমিটিয়ে 500 জনৰ নাম একেলগে ঘোষণা কৰিব, গতিকে 500 জনৰ নামেই আপোনালোকে একেলগে শুনা পাব। কিন্তু মই এটা কথা আজি ক'ম, খুবকৈ ফিল কৰিছোঁ, আপোনালোকে কেইদিনমানৰ পৰা তানজিল হুছেইন মোৰ ল'ৰাক বিজেপিয়ে কৈছে যে অন্য প্ৰাৰ্থী নাই, অন্য প্ৰাৰ্থী নাইকিয়াৰ কাৰণে ৰখিবুল হুছেইনে নিজৰ ল'ৰাটোক, যিজনে আমাৰ মণিপুৰলৈ গৈ পেলাই কংগ্ৰেছ কৰিছে, বিভিন্ন আপাৰ আছাম লোৱাৰ আছাম সি এন এছ ৱাই কৰিছে নিজেই, সেই কৰাত আপত্তি কৰিছে। মই এটা কৈছোঁ, বিনম্ৰতাৰে কৈছোঁ বিজেপিক যে আপোনালোকে কংগ্ৰেছৰ এনে এজন প্ৰাৰ্থীৰ নাম কওক যিজনক দিলে আপোনালোকে সমৰ্থন কৰিব। মই আজি ইলেকশ্যনৰ পাক মুহূৰ্তত মই অল ইণ্ডিয়া কংগ্ৰেছ কমিটিৰ পৰা তাঞ্জিলক সলনি কৰি বেলেগ প্ৰাৰ্থী দিয়াৰ দায়িত্ব মোৰ। খালি হিমন্ত বিশ্ব শৰ্মা আৰু বিজেপিয়ে কওক যে অমুকক প্ৰাৰ্থী দিলে আমি তেওঁক সমৰ্থন কৰিম, কংগ্ৰেছক আমি সমৰ্থন কৰিম। তেওঁলোকৰতো কংগ্ৰেছক দিলেই তেওঁলোকে আপোনাৰ বিৰোধিতা কৰিব, সেইকাৰণে তেওঁ এতিয়া মোৰ ল'ৰাটোৰ নামটো তেওঁলোকে কৈছে। যদি কয় যে নাই ৰকিবুল হুছেইনৰ ল'ৰা দিয়াক দিছে সেইকাৰণেহে আমি বিৰোধিতা কৰিছোঁ, এনেই কিন্তু কংগ্ৰেছক আমি খুব ভাল পাওঁ, কংগ্ৰেছৰ প্ৰাৰ্থী যাকে অমুকক দিলে তাকে দিয়ক। হিমন্ত বিশ্ব শৰ্মাই যদি কয় যে অমুকক কংগ্ৰেছৰ প্ৰাৰ্থী দিলে আমি সমৰ্থন কৰিম, আমি প্ৰাৰ্থী নিদিওঁ, মই অল ইণ্ডিয়া কংগ্ৰেছ কমিটিকে ৰিকুৱেষ্ট কৰিম যে আপোনালোকে সেইজনক প্ৰাৰ্থী দিয়ক। গতিকে এটা অৰাজনৈতিক কথা কয় তেওঁ, অৰাজনৈতিক কথা কৈ বাতাৱৰণটো বিনষ্ট কৰিব বিচাৰে। তেওঁ এতিয়া পাৰফৰ্মেঞ্চৰ ভিত্তিত আহিব লাগিছিল, তেওঁ ক'ব লাগিছিল যে মই যিটো এটাই কথা কওঁ যে মিয়াৰ ভোট নালাগে, নালাগে মিয়াৰ ভোট নিদিবা নিদিবা, ইছলামকো খতম কৰি দিমগে, কালিও কৈছোঁ আজিও ক'ম, উজনিলৈ মই যাবলৈ মনা কৰিছোঁ মিয়াক এতিয়াও ক'ম, মুছলিম মহিলাবিলাক সন্তান জন্ম দিয়া মেচিন বুলি কৈছিলে মোৰ সতীৰ্থই এতিয়াও ক'ম, মই কৈছোঁ যে যিবিলাক গুলিয়াই মাৰিছিলোঁ সেইবিলাক ভাল কাম কৰিছিলোঁ, যিবিলাকক এনকাউণ্টাৰ কৰিছিলোঁ সেইবিলাক ভাল কাম কৰিছিলোঁ। এতিয়া আকৌ বিভিন্ন প্ৰকাৰে মানুহক হাৰাশাস্তি কৰি ভোট খুজিবলৈ আহিছে, পাৰফৰ্মেঞ্চৰ ভিত্তিত আহিব লাগিছে, যে ৰখিবুল হুছেইনে মিছা কথা কৈছে, তেওঁলোকৰ তৰুণ গগৈ চৰকাৰৰ দিনত যিমান চাকৰি বাকৰি দিছে তাতকৈ মই বেছি দিছোঁ। মই কৈছোঁ যে এটা এটা পঞ্চায়তত মই 100 চাকৰি দিছোঁ, কেৱল এই মিয়াহম লোকসকলৰ খাতিৰ নহয়, অসমীয়া হিন্দু টি গাৰ্ডেনৰ পৰা আৰম্ভ কৰি বিভিন্ন জাতি সম্প্ৰদায় থকা লোকসকলৰ 100 চাকৰি কওক নাই দিয়া বুলি নামৰ সৈতে মই তালিকা দি দিম তেওঁলোকক। এই কামৰ ভিত্তিতে পাৰফৰ্মেঞ্চৰ ভিত্তিতে আহিব লাগে। অঁ কেইটামান ৰাস্তা মই কৰিছোঁ ভাঙিছে, কৰিছোঁ ভাঙিছে, কোনটো কৰিছোঁ, যিটোৱে গান্ধীয়ে অভাৰলোড কৰি তেওঁৰ এজন সতীৰ্থ মন্ত্ৰীহঁতৰ লগত একেলগে আপোনাৰ বিজনেছ পাৰ্টনাৰ হৈ টি গাৰ্ডেন আৰু জনজাতি মানুহৰ মাটি জোৰ জবৰ ফুচুলাই কাৰোবাক দখল কৰি যিদৰে আপোনাৰ অত্যাচাৰ কৰি আমাৰ মানুহবিলাক
সেইবিলাকক উচ্ছেদ কৰি কাৰোবাক ঠগাই তাৰ কাম দি কম দামত কাম দিম বুলি তেওঁলোকৰ মাটি লৈ যিবিলাক আপোনাৰ হিয়লৰ কোৱাৰী খুলিছে যাৰ অভাৰলোড কৰি ৰাস্তা ঘাট একেবাৰে বেয়া কৰি দিছে সন্তান প্ৰসৱ পৰ্যন্ত ৰাস্তাত হ'বলগীয়া হৈছে সেই কথা বতৰাবিলাকে এতিয়া ভোটৰ আকাৰ লৈছে আৰু সেইকাৰণে তেওঁ এতিয়া যিকোনো প্ৰকাৰে দাবী ধমকিৰ বাহিৰে অন্য একো নাই পুলিচ এতিয়া এটা চাম পুলিচ তেওঁৰ লগত আছে এতিয়া আপোনাৰ আমাকে মাৰে আমাৰ মানুহৰ তাতে যায় আকৌ ৰাতি আহি পেলাই পুলিচ আগতে আহে পুলিচ নহ'লে তেওঁলোকে ঘৰ চলিব নোৱাৰা হৈছে পুলিচক লগত লৈ তেওঁলোকে আহি পেলাই সেই মানুহক কয় যে আপোনালোকে যদি বিজেপিলৈ নাহে তেতিয়াহ'লে আপোনাক আমাৰ পুলিচৰ দ্বাৰা অত্যাচাৰ কৰিম গতিকে পুলিচৰ অত্যাচাৰ হৈ যদি আপোনাৰ হ'লহেঁতেন আপোনাৰ জালিয়ানাবাগ হত্যাকাণ্ড যেনেকৈ কৰিছিল ব্ৰিটিছে ব্ৰিটিছে থাকিলেহেঁতেন নোৱাৰিলে নহয় অত্যাচাৰৰ লগত অত্যাচাৰক মানে নামানে নহয় গতিকে সেইকাৰণে আজি স্বতঃস্ফূৰ্তভাৱে এনেকৈ সঁহাৰি মই দেখাই নাই কোনোদিন কি বাকী চাৰিটা সমষ্টি এটা উত্তপ তপ লাগিছে কংগ্ৰেছৰ প্ৰথমে আমি প্ৰাৰ্থীয়ে পোৱা নাছিলোঁ এতিয়া এনেকুৱা ধৰণৰ হৈছে বিজেপিৰ পৰাও প্ৰাৰ্থী লাগে বিজেপিৰ পৰা আহি পেলাইও জইন কৰি পেলাই প্ৰাৰ্থী লাগে বুলি কৈছে সকলোতে অৱস্থা বেয়া সকলোতে অৱস্থা বেয়া আজি আপুনি দেখিছে বঙাইগাঁৱত তেওঁলোকে ৰিজাইন দিয়া আৰম্ভ হৈ গৈছে সকলো ঠাইতে এই হিমন্ত বিশ্বশৰ্মাই ভাগ ভাগ কৰোঁতে কৰোঁতে ঘৰখনতো ভাগ ভাগ কৰিছে নাই নাই মই নামানো যে বদৰুদ্দিন আজমল ডাঙৰীয়াই দিব বদৰুদ্দিন আজমল ডাঙৰীয়াই নিদিয়ে হিমন্ত বিশ্বশৰ্মাই বদৰুদ্দিন আজমলৰ মতে দিব বদৰুদ্দিন আজমলৰ মতে নিজৰ মতে চলিব নোৱাৰে নহয় আজিকালি এইটো সম্পূৰ্ণ বদৰুদ্দিন আজমলৰ দলটোক নেতৃত্ব দিয়ে হিমন্ত বিশ্বশৰ্মা ডাঙৰীয়াই হিমন্ত বিশ্বশৰ্মাই কোনটো কৰিলে ভাল হ'ব কোনটো কৰিলে বেয়া হ'ব তেওঁ এতিয়া তৎ ধৰিব নোৱাৰা হৈছে মই কৈছোঁ যে বদৰুদ্দিন আজমলৰ ডাঙৰীয়া টিকেট এটা নিদিব কিয় পলিটিকেল পাৰ্টি এটাই নিদিব নেকি আপোনালোকে নিদিয়াটো বিচাৰিছে নেকি এইটো কি এটা এইটো এইটো এটা নিউজ হ'ব পাৰে নেকি সেইটো যে বদৰুদ্দিন আজমলে ইয়াত প্ৰাৰ্থী দিব এইটো কি ধৰণৰ নিউজ কাক ভয় খুৱাইছে সদায় নিৰ্বাচনৰ সময়ত তেনেকুৱা ধৰণৰ কথা বদৰুদ্দিন আজমল ডাঙৰীয়াৰ যদি ৰাজনৈতিক দলটো আছে তেওঁলোকে দিব ইয়াত খালি আমি কৈছোঁ যে হিমন্ত বিশ্বশৰ্মাৰ কথা মতে দিছে সেইটো ধৰা পৰিছে সেইটোৱে এইটো কি এটা এইটো নিউজ হ'ব পাৰে নেকি যে আমাৰ বদৰুদ্দিন আজমলে প্ৰাৰ্থী দিব এইটো কি ধৰণৰ নিউজ মইতো বুজা নাই তেওঁৰ দলটো নাই জানো এই কি কাৰণে নিদিব তাৰমানে এই যে নিদিব নিদিব মই কৈ আছোঁ সেইটোতে ধৰিব পাৰিছে দিয়াটো মই বিচাৰিছোঁ কথাটোতো সেইটোৱে মিন কৰে আপোনালোকে এবাৰ কয় আপোনালোকে কইনাৰ বাপেক আপোনালোকে দৰাৰ বাপেক যুঁজ হয় নেকি এইখন নিৰ্বাচনী আপোনাৰ নিৰ্বাচনী যুঁজ যুঁজ কিয় কৈছে ইয়াত কাজিয়া যুঁজৰ কথা নহয় মানে বিজেপিৰ ভাষা কয় এইটো যুদ্ধ নেকি এইখন এইটো ইলেকশ্যনহে যুঁজ কি এইটো এই আপুনি পুলিচে যে যুঁজ কৰিছে সেইটোৱে আপুনি সদায় আপুনি তেনেকৈ সুধে এই যুদ্ধ নহয় নহয় এইখন এইখন ৰাজনৈতিক আপোনাৰ মতাদৰ্শৰ আপোনাৰ এখন এখন আপোনাৰ সিদ্ধান্ত এইখন যুদ্ধ নেকি আপোনাৰ অঁ আপুনি যে পুলিচক লৈ পেলাই যে যুদ্ধ কৰিব বিচাৰিছে যুদ্ধ যুদ্ধ নহয় নহয় মোৰ মুখত দেখিছে নাই যি হয় হ'ব কি হ'ব হিমন্ত বিশ্বৰ পতন অনিবাৰ্য আপোনালোকে চাওক আপোনালোকেও বিচাৰি আছে কিন্তু এতিয়া আৰু এই এই আপোনাক আৰু কিছুমান আপোনাৰো মন নাই এডভাৰ্টাইজ এডভাৰ্টাইজ নাপাব বুলি কেইটামান দিন তেনেকৈ চলিব কিমান দিন ৰঙা চকু দেখুৱাব এই আপোনালোককো এটাতো চবৰে লিমিট আছে ন লিমিট আছে এইখন যুঁজৰ কথা কিয় কৈছে কিহৰ যুঁজ কংগ্ৰেছ বিজেপিৰ যুঁজ হিমন্ত বিশ্বশৰ্মা মুখ্যমন্ত্ৰী তেওঁৰ যুঁজ যুঁজ কিহৰ ইয়াত তেওঁহে যুদ্ধ বিগ্ৰহ এইবিলাকৰ কথা কয় এইখন নিৰ্বাচনৰ প্ৰতিদ্বন্দ্বিতা প্ৰতিদ্বন্দ্বিতা কওক নিৰ্বাচনৰ সুস্থ প্ৰতিদ্বন্দ্বিতা অসুস্থ বাতাৱৰণ কৰি আছে তেওঁ সুস্থকৈ আহক আমি এইখিনি কাম কৰিছিলোঁ আমাক ভোট দিয়ক সেইটোতো নকয় গাড়ী ভাঙে আজিও আপোনাৰ মানুহ বাধা দিছে গাড়ী ভাঙা নিশ্চিতো ভালকৈ পিছদিনাটো আমাক মাৰিব অহা হেৰিয়ে বিজেপিয়ে মইতো আপোনাক এতিয়া ক'লে বেয়া পাব আপোনালোকে যিদিনা শিলগুটি মাৰিছে সকলো বেছিভাগ আপোনাৰ ৰিপৰ্টাৰ তেওঁৰ ঘৰতে বহি আছে সেই ল'ৰাজনৰ ঘৰত কওক নহয় বুলি চি বি আই আমাৰ হেৰি ইনকোৱাৰী এটা দিয়ক ৰিপৰ্টাৰসকলো মই কোৱাহে নাই ৰিপৰ্টাৰসকল তেওঁলোকৰ ঘৰত বহি আছে গোস্বামী বোলাজন তেওঁলোকৰ লগত বহি আছে এতিয়া কেণ্ডিডেট হ'ব লগা মানুহজন তেওঁৰ ঘৰত বহি আছে এইবিলাক নোলাব জানো আজি নহ'লেতো কালি ওলাব 1991 চনত এখন এজাহাৰ দি থৈছিল ডক্টৰ সুব্ৰমণিয়াম স্বামীয়ে 2008ত জেল হ'ল জয়ললিতাৰ নিচিনা মানুহৰ ডি জি পি এজনে এনকাউণ্টাৰ কৰিছিল তেওঁ এছ আই থাকোঁতে ডি জি পি হ'ল এতিয়া তেওঁ জেল হ'ল যিকেইটা পুলিচে বেছি আইন অমান্য কৰিছে তেওঁলোকৰো জেল হাজত হ'ব সময়ৰ কথা এতিয়া মইতো অফিচিয়েলি কৈ আছোঁ আপোনালোকে কওক আমাৰ এজনো সাংবাদিক নাই বুলি মই নাম দি দিম তাৰিখ দি দিম ক'ত আছিল আপোনালোকে লওক আজিকালিতো আপোনাৰ ফোনতো পাই যায় নহয় ফোনৰ জি পি এছৰ যোগেদি সেই সময়খিনিত ক'ত আছে আপোনালোকে পাই যায় কোন কোন সাংবাদিক সেইদিনা তাত আছিলে তাৰ ভিতৰত এটাতো নিউজ নকৰিলে ভালকৈ তেওঁতো নকলে পৰিকল্পিতভাৱে সেই চাৰিজনে মিলি পেলাই কৰিছে এটাওতো নকলে আপোনালোকৰ এনে এজনে মোক কাণ ফুচফুচ আহিয়ে ক'লে যে ৰাতি 1:30 বজাত আপোনালোকক আক্ৰমণ কৰাৰ কথাটো চামগুৰি আই বিত বনাইছে আপোনালোকৰ এজনে ক'লে চামগুৰি আই বিত 1:30 বজাত বনাইছে বুলি গতিকে এই কথা বতৰাবিলাকতো মইতো ঘাঁহত থাকি তলত মাটিত থাকি মই এই কথাবিলাকৰ যুঁজ আমি কাম কৰোঁতো গতিকে এইখন যুদ্ধ নহয় প্ৰতিদ্বন্দ্বিতা হ'ব তেওঁলোকৰ ভাষাত যুদ্ধ আৰু এ ডি এফে এটা কেণ্ডিডেট দিব এইটো কি এটা নিউজ নেকি কওকচোন
PDF at a doll. কি কারণে ক্যান্ডিডেট নিদিব ক্যান্ডিডেট নিদিয়াটোয়ে মিমা কিমন্ত বিশ্ব আমার তেও কাষ্টাজি আছে বলি কিয় কারণে নিদিব তা মানে মূল কথা তুলাই পুছে না দিয়া তোমা বিচারু নিদিয়া তেন লোকে ক্যান্ডিডেট তেন লোকে নিদিয়ে কাম বদরদিন আজমল দঙ্গে না জানে দিব লাগে না না লাগে কিমন্ত বিশ্ব আমার ক্যালকুলেশন করে দেখাবো যেটু দিব লাগে এটু না লাগে তেও হাতে আছে সাবিতু জারটা তাক নহ দিমু খুলি আছে